बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, এয়া দ্রুত সংবাদ, মই কৃপাঞ্চল ৰাজবংশে। আজি বিজেপিত যোগদান করলে নগাঁও জিলা কংগ্রেসের পদত্যাগী সভাপতি সুরেশ বড়াই, বিজেপিত যোগদান করলে যুব কংগ্রেসের নেতা পরিতোষ রয়ের টিএমসির মিডিয়া কোষের অধ্যক্ষ দিলীপ কুমার শর্মা। পুয়ায় মুখ্যমন্ত্রীর সঙ্গে আলোচনাত মিলিত হয়েছিল পদত্যাগী কংগ্রেসী নেতা সুরেশ বড়া। আলোচনার পিছতে আজি বিজেপিত যোগদান করেছে তিনগী নেতায়। সমষ্টিবাসীর স্বার্থত বিজেপিত যোগদান করা মন্তব্য করেছে সুরেশ বড়াই। সুরেশ বড়ার পদত্যাগক নগাঁও জিলা কংগ্রেসত ব্যাপক অসন্তুষ্টি। নিশা নগাঁও রাজীব ভবনের রকিবুলের ফটোত কলা চিয়াহি খানিলে অচিনাক্ত লোকে। রকিবুলের ফটোর তলত বিজেপির এজেন্ট বলে লিখিলে অচিনাক্ত। নগাঁও জিলা কংগ্রেসের সভাপতি সুরেশ বড়ার পদত্যাগর পিছতে অসন্তুষ্ট কংগ্রেসী। নিশায় গুয়াহাটিলে রওনা হয়েছে সুরেশ বড়া। বিধায়ক রকিবুল হুসেনের বিরুদ্ধে ক্ষোভ একাংশ কংগ্রেস কর্মীর। রকিবুল হুসেনক বিজেপির এজেন্ট আখ্যা দিলে। পুনের দুই শিক্ষার্থীর নিরুদ্দেশক জ্বলিছে মণিপুর। পাঁচ দিনে নিখোঁজ দুই ছাত্রক উদ্ধারের দাবিত রাজপথলে ওলাই আহিল মহিলা সমাজ। বন্ধ ঘোষণার মাজতে মহিলার উত্তাল প্রতিবাদ। ক্রমাত আরোগ্য হয়েছে যুব প্রজন্মর হার্ট থ্রব জুবিন গার্গ। শুকুরবারে কেবিনলে অনা হয়েছে জুবিন গার্গক। দুই এদিনতে চিকিৎসালয়েরপরা ঘরলে যাব দিয়া হব জুবিন গার্গক। স্থলপথ এড়ি এইবার জলপথে বার্মিজ সুপারি সরবরাহ করা হয়েছে। সোনাই নদীত তিনিখন নাওয়ারপরা বিশ কুইন্টল চোরাং বার্মিজ সুপারি জব্দ হয়েছে। মিজোরামের তিনি সরবরাহকারী গ্রেপ্তার করে কাছার আরক্ষী তদন্ত করেছে। প্রবঞ্চনা ভাবুকি আর ধন দাবি করে শিবসাগর আরক্ষীর জালত তিনি প্রবঞ্চক। কেন্দ্রীয় বজারের বজরং দলের বজরং স্টোর নামের ব্যবসায়িক প্রতিষ্ঠানের কর্মচারীক ধন দাবি করেছে। অশোক কর্ণানিক ব্ল্যাকমেইলিং করে গ্রেপ্তার হয়েছে তিনি প্রবঞ্চক। আরশাদ আলী, আসমিন বেগম আর বাহারুদ্দিন আহমেদ এই তিনগী। ক্ষেত্রেত ভয়ঙ্কর পথ দুর্ঘটনাত থিতাতে নিহত হয়েছে এগারী। দুচকিয়া বাহনের গুয়াহাটির উজনি অভিমুখী আছিল লোককেইগী। ক্ষেত্রী আরক্ষী থানার অন্তর্গত টোপাতলীর রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে এই দুর্ঘটনা। নিহত হয়েছে রঞ্জিৎ সিং সাবরওয়াল। দুর্গাপূজার নবমীর নিশা যোরহাট নগরের গড় আলীত সংঘটিত হয়েছিল এটা চুরিকাঘাতর ঘটনা। চুরিকাঘাত সংঘটিত করা মূল অভিযুক্তক আটক করেছে আরক্ষী। অভিযুক্ত সিনামরা জখলাপাড়ার প্রাঞ্জল গগৈ গ্রেপ্তার করার আন আন পাঁচজনক আটক। 13 নভেম্বরত কামরূপ মহানগরত স্থানীয় বন্ধ ঘোষণা করা হয়েছে প্রশাসনের দ্বারা। দীপাবলী উপলক্ষে স্থানীয় বন্ধ ঘোষণা করা হয়েছে। সোমবারে বন্ধ থাকিব সকল সরকারি কার্যালয় শিক্ষানুষ্ঠান আদি। স্থানীয় বন্ধ ঘোষণা কামরূপ মহানগর জেলা প্রশাসনের। শিবসাগরত দীপাবলীর ব্যাপক উৎসাহ দেখা গেছে। দীপাবলীত নিজ নিজ ঘর দোকান পোহার পোহরাই তুলবলে রাইজে ভিড় করেছে বাজার। মাটির চাকি রং বিরঙী লাইটে ভরিছে বাজার। ইফালে পূর্বর তুলনায় হ্রাস পাইছে মাটির চাকির বিক্রি। দুধনৈর ডুমুনিপাড়া শিমলাপাড়া পথারত মৃত্যু হয়েছে একটা প্রাপ্তবয়স্ক হাতির। দুর্বৃত্তই সংযোগ করা বৈদ্যুতিক তাঁত লাগি হাতিটির মৃত্যু হওয়ার সন্দেহ প্রকাশ করা হয়েছে। মৃত হাতিটির দাঁত এটাও দুর্বৃত্তই কাটি লৈ গৈছে। বিগত চারিটা মাহতে ছটাক হাতির মৃত্যু হয়েছে জেলাখনত। কাইলৈ পোহরের উৎসব দীপাবলী। গোয়ালপাড়া চহরের নতুন বাজার, বরবজার, বাপুজিনগরের লাইটের বিপণীসমূহ বিভিন্ন ধরনের রং বিরঙী লাইটে ভরি পড়া দেখা গেছে। পরে পরে প্রতিখন লাইটের বিপণীত লাইট কিনবলে ভিড় করেছে গ্রাহকে। দীপাবলীর রং বিরঙী লাইটে এনেধরণে বিপণী পড়েছে। ব্যতিক্রম হওয়া নাই ওদালগুড়ি জেলার টংলা শহর। টংলা শহরের বিপণীসমূহ বিভিন্ন প্রকারের লাইটে পড়েছে। এইবার বিপণীসমূহ চীনত নির্মিত সামগ্রী দেখা গেছে কম পরিমাণে। হাজোত অনুষ্ঠিত হয়েছে সরকারের সাংস্কৃতিক মহাসংগ্রাম। হাজোত ছটা শাখাত অনুষ্ঠিত হয়েছে প্রতিযোগিতা। প্রতিযোগিতাত ভাগ লৈছে বহুকেগী প্রতিযোগী। লৌহমানব বিষ্ণুরাম মেধি প্রেক্ষাগৃহত গাঁও পঞ্চায়েত ভিত্তিত অনুষ্ঠিত হয়েছে প্রতিযোগিতা। রঙিয়াত নিশা বিলাসী বাহনের পর উদ্ধার হয়েছে দুটা গরু। চোরাংভাবে সরবরাহ করা গরু দুটা এখন রেনল্ট বাহনের ভিতর সুমায় অনা হয়েছে। গরুসহ হাজোর কলিতাকুচি বামুনবাড়ির নজরুল আলীক গ্রেপ্তার। কালী পূজা উপলক্ষে শিল্পালয়সমূহ শেষ প্রক্রিয়াত ব্যস্ত হয়েছে মৃৎশিল্পীসকল। আমিনগাঁওয়ের মৃন্ময় শিল্পীর বাড়িছে তৎপরতা। কালী পূজা আর জগদ্ধাত্রী পূজার প্রতিমা শিল্পীয়ে দিছে অন্তিম পরশ। গোয়ালপাড়ার লক্ষীপুর আঞ্চলিক বন বিভাগের উচ্ছেদ অভিযান অব্যাহত আছে। নলবাড়ী সংরক্ষিত বনাঞ্চলের পিছত এইবার চলিছে কুমারখালী বনাঞ্চলত অভিযান। কুমারখালী বনাঞ্চলের কাশীবাড়ীত নারায়ণ বসুমতারীয়ে অবৈধভাবে 2 হেক্টর বনভূমিত রোপণ করেছিল রবর গছ। বন বিভাগে তাৎক্ষণিকভাবে কুমারখালী বনাঞ্চলের কাশীবাড়ীত চলাইছে উচ্ছেদ। সহস্রাধিক রবর গছ কাটি বন বিভাগে উচ্ছেদ চলাইছে। শীঘ্রে পুনের কুমারখালী বনাঞ্চলত উচ্ছেদ চলাব বন বিভাগে। বেদখলীকৃত ভূমি মোকলাই লওয়ার লক্ষ্য বন বিভাগের। ঢেকিয়াজুলি আর বরসলার পথারত অচিন পোকর তাত। ধান খেতে অচিন পোকর উপদ্রবত দিশহারা হয়েছে খেতক। অচিন পোকে বিনষ্ট করেছে খেতকর সপনের ধান।
কৃষি বিভাগে ঔষধ দিয়াতকৈ সোনকালে ধান চপোৱাৰহে পৰামৰ্শ দিলে খেতিয়কক। বাক্সাৰ মুছলপুৰস্থ জিলা কেন্দ্ৰৰ প্ৰতিগন্ধময় পৰিৱেশ। জিলা কেন্দ্ৰত জাবৰ দমে বন্ধাৰ ফলত সৃষ্টি হৈছে এনেধৰণে দূষিত পৰিৱেশৰ। শিক্ষা আৰু স্বাস্থ্যকে ধৰি প্ৰায় 28টা বিভাগ আছে এই জিলা কেন্দ্ৰত। বাইহাটাৰ কমলপুৰত অচল চৰকাৰৰ বিশুদ্ধ খোৱাপানী আঁচনি। 12 বছৰ পূৰ্বে নিৰ্মাণ কৰা পিয়ৰিখাটা গাঁৱৰ খোৱাপানী যোগান আঁচনি বিকল হৈছে। আজিও জনসাধাৰণে লাভ কৰাই নাই বিশুদ্ধ খোৱাপানী। সেই আঁচনিখনকে জলজীৱন আঁচনিৰ নামত পুনৰ নিৰ্মাণ কৰিলে কিন্তু পানী হলে নিদিলে। বাক্সাৰ মুছলপুৰত খাদ্যত কীট পতংগ ওলোৱাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে। নিতুল দাস নামৰ লোকজনে ক্ৰয় কৰা এটা কেকত ওলাইছে বিষাক্ত কীট। চৰাইমাৰীৰ এখন দোকানৰ পৰা ক্ৰয় কৰিছিল এই কেকটো। নলবাৰীৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আখৰাত মাজনিশা এটা দুৰ্ঘটনা ঘটিছে। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথত উফৰি পৰিছে এখন বাইক। দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে এজন বাইক আৰোহীৰ আৰু আনজনৰ অৱস্থা সংকটজনক। শ্ৰমিকৰ বেতন অনাদায়ক লৈ মৰিয়নীৰ এখন চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। মৰিয়নীৰ নাগিনীজান চাহ বাগিচাত শ্ৰমিকক বেতন নিদি পলায়ন কৰিলে কৰ্তৃপক্ষই। ইয়াকে লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। শুকুৰবাৰে শ্ৰমিকৰ পষেকীয়া বেতন দিয়াৰ দিন আছিল, কিন্তু তাৰ পূৰ্বে পলায়ন কৰিলে বাগিচাখনৰ পৰিচালক আৰু সহপৰিচালকে। ৰাজ্য চৰকাৰে লীজত দিছিল জালিংগা নামৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানক। লোকচানৰ দোহাই দি শ্ৰমিকক বেতন দিয়াত অস্বীকাৰ কৰিছে বাগিচা কৰ্তৃপক্ষই। তৃণমূল কংগ্ৰেছৰ পৰা দিলীপ কুমাৰ শৰ্মাৰ পদত্যাগ। টি এম চিৰ মিডিয়া কোষৰ অধ্যক্ষ তেখেত। ব্যক্তিগত কাৰণত পদত্যাগৰ কথা উল্লেখ। টি এম চিৰ সভাপতি ৰিপুণ বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ। আজি বিজেপিত যোগদান কৰিলে দিলীপ কুমাৰ শৰ্মা। যোৰহাটত পুনৰ এ টি এম লক্ষ্য হৈছে দুৰ্বৃত্তৰ। বিলাসী বাহনত আহি হাতত গেছ কাটাৰ লৈ এ টি এম লুটিছে দুৰ্বৃত্তই। যোৰহাটৰ কাকজান আৰোহণ একাডেমীৰ তলত থকা এ টি এমত লুটাৰ চেষ্টা কৰিলে। চাটাৰ কাটিলে যদিও এ টি এম মেচিনটো নিব নোৱাৰিলে দুৰ্বৃত্তই। গোলাঘাটৰ ডেৰগাঁৱৰ নেঘেৰী টিঙত দুৰ্বৃত্তই জ্বলালে এখন ট্ৰাক। পুৱতি নিশা নেঘেৰী টিঙৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ৰখাই থোৱা ট্ৰাকত দুৰ্বৃত্তই কৰিলে অগ্নিসংযোগ। জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল ট্ৰাকখন। মদৰ নিচাত মাতাল হৈ এই ঘটনা সংঘটিত কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। নগাঁৱৰ বৰশিলাত হাই ভল্টেজ ফুটবল এখন খেল। বৰশিলা উত্তৰ শিলপুখুৰী মাধ্যমিক খেলপথাৰত অনুষ্ঠিত হৈছে খেলখন। স্বৰ্গীয় দিনমণি বৰদলৈ আৰু পুতুলি বৰদলৈ সোঁৱৰণি প্ৰাইজ মানি এইখন ফুটবলত দৰ্শকে ভিৰ কৰিছে। গছত উঠিও ফুটবল খেল চাইছে একাংশই। কপালৰ ঘাম মাটিত পেলাই কৰা ধান খেতি অচিন পোকৰ আক্ৰমণত। নগাঁৱৰ ঢিঙৰ চমুৱা গাঁৱৰ পথাৰত অচিন পোকৰ আক্ৰমণত পথাৰতে নষ্ট হৈছে ধান। কৃষি বিভাগক ৰাইজে অৱগত কৰাৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰিলে। পানীৰ ওপৰতে জ্বলি চাৰখাৰ হ'ল 5খনকৈ হাউটবট। জম্মু কাশ্মীৰৰ শ্ৰীনগৰৰ ডাল লেকত সংঘটিত হৈছে এইটো ঘটনা। অগ্নিকাণ্ডৰ ফলত ডাল লেকত থকা হাউচ বোট কেইখন সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হৈছে। মানকাছাৰত ভুল চিকিৎসাৰ বাবে মৃত্যু হৈছে এগৰাকী মহিলাৰ। এগৰাকী মহিলাক ভৰিৰ বিষৰ বাবে ইনজেকচন দিয়াৰ পিছত অসুস্থ হৈ পৰি মৃত্যুমুখত পৰে। এই ঘটনাক লৈ উত্তপ্ত। ডিগবৈৰ মাকুমত কুকুৰবাৰে নিশা সংঘটিত হৈছে চুৰিকাণ্ড। এখন ৱাইন শ্বপৰ ওপৰৰ ৱাল ভাঙি চোৰে লৈ গ'ল 15,000 টকা। নিশা আন্ধাৰৰ সুযোগ গ্ৰহণ কৰি চোৰে সংঘটিত কৰিলে এইটো ঘটনা। মাকুমত আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ বাবে সঘনে এই ঘটনাবোৰ হৈছে। 75 বছৰ গৰকিলে কৰিয়াপুৰৰ কুঁৱৰী টোল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। 1947 চনত কুঁৱৰী টোল উচ্চ মাধ্যমিক বিদ্যালয় স্থাপন কৰা হৈছিল। 75 বছৰ উপলক্ষে আয়োজন কৰা হৈছে মহাৰথ জয়ন্তী। 24 তাৰিখৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব এই জয়ন্তী। বাইহাটা চাৰিআলিত এছ টি এফৰ অভিযানত উদ্ধাৰ হৈছে ড্ৰাগছ। এখন যাত্ৰীবাহী বাছৰ পৰা উদ্ধাৰ কৰিছে ড্ৰাগছখিনি। 1,20,00,000 টকা মূল্যৰ ড্ৰাগছখিনি এখন নৈশ বাছেৰে আনি আছিল। দিল্লীৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ পত্নীকো সাক্ষাৎ কৰিছে। কৰ্কট ৰোগত আক্ৰান্ত পত্নী অসুস্থ হৈ আছে দীৰ্ঘদিন ধৰি। আদালতৰ অনুমতিৰ পিছতে পত্নীক সাক্ষাৎ কৰিছে মনীষ সিসোদিয়াই। দিল্লীৰ সুৰা কেলেংকাৰী জড়িত হৈ কাৰাগাৰতে আছে মনীষ। আধাৰ কাৰ্ডৰ নামত চামগুৰিৰ বাটিয়াগাঁও উন্নয়ন খণ্ডত দুৰ্নীতিৰ অভিযোগ। দৰিদ্ৰ লোকৰ পৰা অবাধে ধন সংগ্ৰহ কৰিছে আধাৰ কাৰ্ডৰ নামত। ছাদিকুল ইছলাম নামৰ এজনে আধাৰ কাৰ্ডৰ বাবে ধন সংগ্ৰহ কৰাৰ অভিযোগ উঠিছে। মানকাছৰত প্ৰশাসনৰ উদ্যোগত বাল্য বিবাহৰ বিৰুদ্ধে সজাগতা সভা। সমান্তৰালকৈ ড্ৰাগছৰ বিৰুদ্ধেও সজাগতা চলোৱা হৈছে। হাতশিঙিমাৰী জিলা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে এই সজাগতা সভা। জিলা আয়ুক্তৰ লগতে বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল তাত উপস্থিত থাকে। মেৰাপানীত কিশোৰী ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। অষ্টম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ কুন্তি বৰা নামৰ এজন লোকৰ বিৰুদ্ধে। সম্পৰ্কত কুন্তি বৰা কিশোৰীগৰাকীৰ আত্মীয়। 9 নৱেম্বৰত কোলাজানৰ নগাপাহাৰৰ দাঁতিত এটা ঘৰত উৰে নিশা চলাইছিল নিৰ্যাতন। অপশক্তিৰ বিনাশকাৰী মা কালীৰ পূজা উপলক্ষে প্ৰস্তুতি চলিছে কাজিৰঙাত। গদাধৰ সিংহৰ স্মৃতি বিজড়িত সৃষ্টিৰ কাকগোসানী স্থানত কালী পূজাৰ আয়োজন চলিছে। দেশী বিদেশী পৰ্যটকৰ লগতে এই পূজাত প্ৰতি বছৰে সেৱা আগবঢ়াইছে একাংশ মুছলমান সম্প্ৰদায়ৰ লোকে। কোকৰাঝাৰৰ বজাৰত ওলাইছে বিধে বিধে মাটিৰ চাকি। বিটিআৰৰ সদৰ কোকৰাঝাৰ চহৰত দেখা গৈছে দীপাৱলীৰ উল্লাস। বজাৰত দেখিবলৈ পোৱা গৈছে নানা প্ৰকাৰৰ মাটিৰ চাকি আৰু ৰং বিৰঙী লাইট। পূৰ্বতকৈ এইবাৰৰ দাম বৃদ্ধি পাইছে অৱশ্যে।
করিমগঞ্জৰ মখয় ভাঙ্গাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা বদৰপুৰৰ পৰা করিমগঞ্জ অভিমুখে গৈ থকা এখন ট্ৰাকৰ খুন্দাত আহত হৈছে এজন তীব্ৰবেগী ট্ৰাকৰ খুন্দাত আহত লোকজনৰ নাম বাবলু আহমেদ মহানগৰীত পুনৰ সংঘটিত হৈছে আত্মহত্যাৰ ঘটনা শনিবাৰে পুৱাৰ ভাগত উদালবাকৰাত সংঘটিত হৈছে এই ঘটনা ৰোহিত সাংগম নামৰ যুৱকজনে আত্মহত্যা কৰিছে প্ৰেমজনিত কাৰণতে আত্মহত্যাৰ সন্দেহ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ মাজতে পণবন্দীৰ মুক্তিক লৈ আলোচনা চলিছে দুয়োপক্ষই গাজাত আবদ্ধ 100তকৈ অধিক পণবন্দীক লৈ কৰিছে আলোচনা সাধাৰণ নাগৰিকক মুকলি কৰি দিয়াৰ বাবে মিলিত হৈছে আলোচনা ইজৰাইল দাবী কৰিছে হামাছে 240 জনতকৈ অধিক লোকক পণবন্দী কৰিছে ইয়াৰে গৰিষ্ঠ সংখ্যক লোক সাধাৰণ নাগৰিক পণবন্দীসকলৰ মুক্তিৰ বাবে চলি থকা দুয়োপক্ষৰ আলোচনা সফল হৈছে কেইবাটাও চৰ্তৰ বিনিময়ত মুকলি কৰা হ'ব পণবন্দীসকলক ইফালে ইজৰাইলৰ প্ৰথম প্ৰস্তাৱত সঁহাৰি জনাইছে হামাছে প্ৰথম অৱস্থাত ইজৰাইলী মহিলা শিশু আৰু বিদেশী নাগৰিককে ধৰি 20 জন লোকক মুক্তি কৰি দিব পৰৱৰ্তী সময়ত দুয়োটা পক্ষৰ সন্মতি প্ৰায় 100 জন সাধাৰণ নাগৰিকক মুক্তি দিয়াৰ চুক্তি কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই জনোৱা মতে গাজাৰ 37খন চিকিৎসালয় বেছিভাগে বিকল হৈছে 20খন চিকিৎসালয় সম্পূৰ্ণৰূপে বন্ধ হৈছে ইজৰাইলৰ আক্ৰমণৰ ফলত ধ্বংস হৈছে কেইবাখনো চিকিৎসালয় বহু ৰোগীক অস্ত্ৰোপচাৰ এতিয়ালৈকে কৰিব পৰা নাই সামগ্ৰীৰ অভাৱত ইজৰাইলৰ আক্ৰমণৰ মাজতে গাজা ষ্ট্ৰীপৰ বহুকেইখন হাস্পতালত চলি আছে চিকিৎসা মুমূৰ্ষু ৰোগীসকলক এতিয়াও চিকিৎসা প্ৰদান কৰি আছে চিকিৎসকসকলে আলশিফা হাস্পতালৰ সকলো ৰোগীকে প্ৰদান কৰা হৈছে চিকিৎসা আলশিফা হৈছে গাজাৰ আটাইতকৈ ডাঙৰ হাস্পতালখন হামাছক পৃথিৱীৰ পৰা নিশ্চিহ্ন কৰাৰ লক্ষ্য ইজৰাইলৰ হামাছক চীন মোকাম নোহোৱালৈকে ইজৰাইলে যুদ্ধ বন্ধ নকৰাৰ হুংকাৰ দিছে গাজাৰ নিৰাপত্তাৰ দায়িত্ব ল'ব ইজৰাইল চৰকাৰে এই কথা ঘোষণা কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে গাজাত বৃদ্ধি কৰা হৈছে স্থল অভিযান ইজৰাইলে প্ৰকাশ কৰিছে দেশখনত হামাছে হত্যা কৰা লোকৰ সংখ্যা এই পৰ্যন্ত ইজৰাইলত 1200 লোকৰ মৃত্যু হৈছে হামাছৰ আক্ৰমণত পূৰ্বে 1400 লোকৰ মৃত্যু হৈছিল বুলি প্ৰকাশ পাইছিল ইজৰাইলৰ বৈদেশিক মন্ত্ৰালয়ে প্ৰকাশ কৰিছে এই তথ্য পেলেষ্টাইনৰ সাধাৰণ নাগৰিকক সুৰক্ষা দিবলৈ ইজৰাইলক হেঁচা দিয়া হৈছে বিগত দুদিনত 1 লাখৰো অধিক পেলেষ্টাইনী নাগৰিকে এৰিছে উত্তৰ গাজা দক্ষিণ দিশলৈ পলায়ন কৰিছে সাধাৰণ নাগৰিক তাৰ মাজতে অব্যাহত আছে ইজৰাইলৰ বোমা গাজাত পেলেষ্টাইনী সাধাৰণ নাগৰিকক সুৰক্ষা দিবলৈ আমেৰিকাৰ হেঁচা ইজৰাইলক কেইবাখনো দেশে হেঁচা প্ৰদান কৰিছে এই ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় হেঁচাৰ সন্মুখীন হোৱা ইজৰাইলে চিকিৎসালয়টো আক্ৰমণ কৰিছে ইজৰাইলৰ স্থল অভিযানৰ পিছতে উদ্ধাৰ হৈছে হামাছৰ গোপন ঘাটি গাজাৰ কেইবাখনো চিকিৎসালয়ৰ পৰা হামাছে চলাই আছিল যুদ্ধ চিকিৎসালয়ৰ ভিতৰতে স্থাপন কৰিছিল ৰকেট লাঞ্চাৰ ছিষ্টেম কেইবাখনো চিকিৎসালয়ৰ পৰা নিক্ষেপ কৰিছিল ৰকেট উত্তৰ গাজাত চলোৱা স্থল অভিযানত হামাছৰ প্ৰায় 300 গোপন ঘাটি ধ্বংস হৈছে বিদ্যালয় হাস্পতাল আৰু চিকিৎসালয়ৰ তলত নিৰ্মাণ কৰিছিল গোপন সুৰংগ শিশু উদ্যানৰ তলতো উদ্ধাৰ হৈছে হামাছৰ সুৰংগ সুৰংগৰ পৰাই হামাছে চলাই আহিছিল যুদ্ধ হামাছৰ ঘাটিৰ পৰা উদ্ধাৰ কৰিছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ হামাছৰ ঘাটিত ইজৰাইলী সেনাই লাভ কৰা বেছিভাগ অস্ত্ৰই উত্তৰ কোৰিয়াত নিৰ্মিত বুলি প্ৰকাশ কৰিছে অস্ত্ৰ শস্ত্ৰৰ লগতে হামাছৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ আৰু বোমা নিৰ্মাণ কৰা সামগ্ৰীও উদ্ধাৰ হৈছে ইজৰাইলৰ অভিযানত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য সমগ্ৰ গাজাতে হামাছে নিৰ্মাণ কৰি থৈছে গোপন সুৰংগ সুৰংগৰ পথেদি হামাছে চলাচল কৰিছিল গোপনে সুৰংগৰ ভিতৰতে স্থাপন কৰিছিল হাস্পতাল সদৃশ ব্যৱস্থা গোপন সুৰংগেদি হামাছে কৰিছিল আক্ৰমণৰ পৰিকল্পনা আনফালে ইজৰাইলৰ ধাৰাবাহিক বোমা বৰ্ষণত ধ্বংস হৈছে গাজাৰ কেইবা শতাধিক বিদ্যালয় একাংশ হাস্পতালতে আক্ৰমণ চলাইছিল ইজৰাইলে হামাছ সন্ত্ৰাসবাদীয়ে হাস্পতালত লুকাই থকাৰো তথ্য পোৱা গৈছে ইজৰাইলৰ আক্ৰমণত আহত হৈছে কেইবাশ শিশু আৰু মহিলা এতিয়াও গাজাৰ বহু স্থানত আবদ্ধ হৈছে বিদেশী নাগৰিক বিদেশী নাগৰিকসকলক মোকলাই দিয়াৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে ইজৰাইলী সেনাই তাৰ মাজতে ইজৰাইলে চলাই আছে আক্ৰমণ 37 দিন অতিক্ৰম কৰিলে ইজৰাইলৰ গাজা আক্ৰমণে যোৱা 7 অক্টোবৰত হামাছ ইজৰাইলৰ সীমান্তয়েদি চলাইছিল ভয়ংকৰ আক্ৰমণ এই আক্ৰমণৰ পিছতে ইজৰাইলৰ বোমা বৰ্ষণেৰে তছ নছ কৰি পেলাইছে গাজা উত্তৰ গাজা এতিয়া ধ্বংসস্তূপত পৰিণত হোৱাই নহয় চীন মোকাম নোহোৱা হৈছে লোকসভা নিৰ্বাচনলৈ নাথাকে বিৰোধী ঐক্য অসমত তৃণমূল কংগ্ৰেছক কোনেও গণ্যই নকৰে মন্তব্য কৰিছে TMCৰ পদত্যাগী নেতা দিলীপ শৰ্মাই কংগ্ৰেছে অকলে 13খন আসন বিচাৰি বিৰোধী ঐক্য মঞ্চক এখনহে আসন দিব বিচৰা কাৰ্যত ক্ষোভ দিলীপ শৰ্মাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ অদ্ভুত অফাৰ আন 3গৰাকী শীৰ্ষ কংগ্ৰেছ নেতালৈ বিজেপিত যোগ দিলে কোটি টকীয়া ঠিকা দিয়াৰ অফাৰ দিলে জয়ন্ত মল্ল বৰুৱাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন আৰু কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈক দিয়া হ'ল কোটি কোটি টকাৰ অফাৰ চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনক 30 কোটি টকা ঠিকাৰ দিয়াৰ প্ৰস্তাৱ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক 25 কোটি টকা দিব একেদৰে কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈক 40 কোটি টকা দিয়াৰ জলজীৱনৰ মিছনৰ ঠিকাৰ অফাৰ মন্ত্ৰী দিছে জয়ন্ত মল্ল বৰুৱাই মহানগৰীৰ খানাপাৰাৰ খেলপথাৰত আৰম্ভ হৈছে ইণ্ডিয়া মেগা ট্ৰেড শ্ব'
ঘৰুৱা সামগ্ৰীৰ লগতে আধুনিক ডিজাইনৰ কাপোৰ তথা আন আন যন্ত্ৰপাতি প্ৰদৰ্শন হৈছে প্ৰদৰ্শনীখনত বিনিয়ামূলীয়া প্ৰৱেশৰ সুবিধা থকা ইণ্ডিয়া মেগা ট্ৰেড শ্ব'ত পৰিলক্ষিত হৈছে অভাৱনীয় ভিৰ কংগ্ৰেছৰ পৰা পদত্যাগ সন্দৰ্ভত কংগ্ৰেছ নেতা নৱজ্যোতি তালুকদাৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ব্যক্তিগত কাৰণত পদত্যাগ কৰা বুলি মন্তব্য কৰিছে এই পৰ্যন্ত ভূপেন বৰাই গ্ৰহণ কৰা নাই পদত্যাগ পত্ৰ সদায় কংগ্ৰেছ কৰি যাম বুলি মন্তব্য কৰিছে নৱজ্যোতি তালুকদাৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক দীপাৱলীৰ শুভকামনা বিশিষ্ট অভিনেতা ধৰ্মেন্দ্ৰ লক্ষ্ণৌত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক সাক্ষাৎ কৰিছে প্ৰবীণ অভিনেতাগৰাকীয়ে ইক্কিছ নামৰ এখন ছবিৰ শ্বুটিঙতো ব্যস্ত হৈ আছে অভিনেতাগৰাকীয়ে নলবাৰীত থলুৱা আতচবাজীৰে ভৰিছে দীপাৱলীৰ বজাৰ কিন্তু পূৰ্বৰ তুলনাত এইবাৰ দীপাৱলীৰ বজাৰত নাই উৎসাহ বজাৰত দাম বৃদ্ধি পাইছে প্ৰতিবিধ সামগ্ৰীৰ নলবাৰী চহৰত প্ৰান্তে প্ৰান্তে উপলব্ধ হৈছে আতচবাজীৰ দোকানত যোৰহাটৰ চিনামৰা তিনিআলিত নিশা এ টি এম লুটপাতৰ ঘটনা এ টি এম লুটি দুৰ্বৃত্তই মেচিনত অগ্নিসংযোগ কৰিলে এ টি এমৰ ভিতৰৰ সকলো সামগ্ৰী ভস্মীভূত হ'ল পুৱতি নিশা এইটো ঘটনা সংঘটিত কৰিছে বুলি প্ৰত্যক্ষদৰ্শীয়ে কৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বনৰীয়া মহৰ সন্ত্ৰাস কাজিৰঙাৰ দাঁতি কাষৰীয়া মহপাৰা গাঁৱত সন্ত্ৰাসৰ সৃষ্টি কৰিছে এটা বনৰীয়া মহে কহৰা বনাঞ্চলৰ পৰা ওলাই অহা মহটোৱে আশ্ৰয় লৈ আছে গাঁওখনৰ এখন ধাননি পথাৰত যাৰ বাবে বিপদত পৰিছে গঞা দীপাৱলীৰ আনন্দ উল্লাসৰ মাজতে দুলীয়াজান অতঘটন নিজ পুত্ৰৰ ভতিজাকৰ আক্ৰমণত এগৰাকী লোকৰ কৰুণ মৃত্যু হৈছে দুলীয়াজানৰ দুই নং শৃংখাত অঞ্চলত সংঘটিত হৈছে এইটো হত্যাকাণ্ড লেমকেয়াৰ হাস্পতালত উপস্থিত হৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জুবিন গাৰ্গৰ স্বাস্থ্যৰ বুজি ল'লে বিগত কেইবাদিনো ধৰি চিকিৎসাধীন হৈ আছে জুবিন বিশ্ৰামৰ প্ৰয়োজন আছে জুবিনক দেওবাৰে ঘৰলৈ যাবলৈ দিব পাৰে জুবিনক দীপাৱলী উপলক্ষে ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ বিশেষ উদ্যোগ মহানগৰ জিলা সমিতিৰ উদ্যোগত বেলতলা তিনিআলিত চাকি বিতৰণ কৰা হৈছে ৰাজপথেৰে অহা যোৱা কৰা যাত্ৰীৰ মাজত বিতৰণ কৰিছে চাকি মুঠ 5,000 চাকি বিতৰণ কৰিছে যুৱ মৰ্চাই মানকাছৰত নিৰ্জন পাহাৰত এগৰাকী 48 বছৰীয়া ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে চিপ লৈ আত্মহত্যা কৰাৰ সন্দেহ কৰিছে লোকজনে উদ্ধাৰ হোৱা মৃতদেহটো এজন মানসিক বিকাৰগ্ৰস্ত লোকৰ বুলি জানিব পৰা গৈছে তিনিদিন ধৰি নিখোজ হৈ আছিল আব্দুল কুদ্দুছ নামৰ লোকজন বোকাখাতত নীতি বহিৰ্ভূতভাৱে বিক্ৰী কৰিছে দীপাৱলীৰ আতচবাজীৰ সামগ্ৰী আৱাসিক এলেকাত গুদাম ৰাখি অনা অসমীয়া ব্যৱসায়ীয়ে চলাইছে ফটকাৰ কোলা বজাৰ প্ৰশাসনে নিষিদ্ধ কৰা জগমগ বোমাও বিক্ৰী কৰিছে সাধাৰণ ৰাইজক সত্ৰনগৰী বৰপেটাত গোমাংস বিক্ৰীৰ ক্ষেত্ৰত চৰকাৰৰ আইনক ভেঙুচালি বৰপেটা চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ সন্মুখত থকা হোটেলত গোমাংস মুকলিকৈ বিক্ৰী ভুক্তভোগী গ্ৰাহকে এই সম্পৰ্কত দাখিল কৰিছে এজাহাৰ ফাৰদিন নামৰ হোটেলখনত বিক্ৰী কৰি আছে গোমাংস বাক্সাৰ মুছলপুৰত হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ সামগ্ৰী বিতৰণ কৰা হয় শিপিনীসকলক বস্ত্ৰ বিভাগৰ জৰিয়তে কাম কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিবলৈ আহ্বান জনোৱা হয় 50 গৰাকী শিপিনীক হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ সামগ্ৰী প্ৰদান কৰা হয় কংগ্ৰেছৰ কেইবাজনো নেতাই বিজেপিত যোগ দিয়াৰ পিছত ভূমিকম্প আহিছে কংগ্ৰেছত আগন্তুক দুমাহৰ ভিতৰত অসম কংগ্ৰেছত আন এটা ধুমুহা অহাৰ দাবী মন্ত্ৰী পীযুষ হাজৰিকাই এই দাবী কৰিছে আগন্তুক দুটামাহত পুনৰ ধামাকা দিব বিজেপিয়ে যোৰহাটৰ চুৰিকাঘাটৰ ঘটনাই লৈছে নতুন মোৰ পূৰ্বে ঘটনাত জড়িত থকা অভিযোগত গ্ৰেপ্তাৰ হৈছিল এজন স্বীকাৰোক্তিৰ ভিত্তিত উদ্ধাৰ হৈছিল চুৰি কিন্তু শেহতীয়াকৈ পুনৰ 5জনক গ্ৰেপ্তাৰ কৰাত সৃষ্টি হৈছে আন এক ৰহস্যৰ ৰেলপথৰ মাজেৰে বিপদজনকভাৱে বনৰীয়া হাতীয়ে আহ যাহ কৰে যাৰ বাবে কথমপি দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিল এটা বনৰীয়া হাতীৰ জাক এই ঘটনা হোজাই ডিব্ৰুগড়ৰ হাওৰা ৰেলখন আহি থকা অৱস্থাতে পাৰ হৈছিল এটা হাতীৰ জাক বিশ্বনাথৰ তিনিচুকীয়া নামৰ গাঁওখনত আজিও নপৰিল উন্নয়নৰ পোহৰ গাঁওখনৰ ৰাইজে এটোপে বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বাট পথ চৰকাৰী আঁচনি লাভৰ ক্ষেত্ৰতো গাঁওখনৰ ৰাইজে বঞ্চিত হৈছে ৰাজস্থান ভ্ৰমণ আধাতে সামৰি নগাঁৱলৈ উভতিল ৰকিবুল হুছেইন 15 নৱেম্বৰত নগাঁৱত অনুষ্ঠিত হ'ব কংগ্ৰেছৰ সভা দুই এদিনতে নগাঁৱৰ ভাৰপ্ৰাপ্ত সভাপতিৰ নাম ঘোষণা হ'ব আমাক গুলীয়াই শেষ কৰি দিলেও আমি কিন্তু কংগ্ৰেছ নেৰোঁ সুৰেশ বৰাৰ ৰাজনৈতিক লাভালাভৰ বাবে গৈছে বিজেপিলৈ সুৰেশ বৰা সম্পৰ্কত মন্তব্য কৰিছে সুৰেশ বৰা এজন হতাশগ্ৰস্ত ব্যক্তি তিনিবাৰকৈ হাৰি হতাশ হৈছে সুৰেশ বৰা পোষ্টাৰত চিয়াহী খনাক লৈও প্ৰতিক্ৰিয়া হাজোৰ পাণ্ডাবাৰীত উদ্ধাৰ হৈছে এটা প্ৰকাণ্ড অজগৰ পথাৰত বিচৰণ কৰি থকা অৱস্থাত কেইগৰাকীমান খেতিয়কে অজগৰটো দেখিছে খেতিয়ককেইজনে অজগৰটো উদ্ধাৰ কৰি হাজো বন বিভাগক সঞ্চাইছে যোগান বিভাগৰ বিৰুদ্ধে কৰিমগঞ্জত প্ৰতিবাদ হিতাধিকাৰীক ঘণ্টাৰ পিছত ঘণ্টা ধৰি শাৰী পাতিবলগীয়া হৈছে গ্ৰাহকৰ ফিংগাৰ প্ৰিণ্ট ল'বলৈ অপাৰগ হোৱাৰ বাবে হাৰাশাস্তি হৈছে হিতাধিকাৰী ছাৰ্ভাৰ ডাউন থকাৰ বাবে ফিংগাৰ প্ৰিণ্টে কাম কৰা নাই যোগান বিভাগে শেহতীয়াকৈ ৰেচন কাৰ্ডৰ চাউল পাবলৈ কৰিছিল নতুন ব্যৱস্থা হিতাধিকাৰীৰ আধাৰ কাৰ্ডৰ লগত সংযোগ কৰিছিল ফিংগাৰ প্ৰিণ্ট কিন্তু বহু ঠাইত ফিংগাৰ প্ৰিণ্ট ল'ব নোৱাৰিলে ছাৰ্ভাৰৰ বাবে যাৰ ফলত চাউল নোলোৱাকৈ উভতি যাবলগীয়া হ'ল হিতাধিকাৰী বিশিষ্ট অৰ্থনীতিবিদ উদ্যোগপতি ডক্টৰ অমল কুমাৰ বৰপূজাৰীৰ গ্ৰন্থ মুকলি কৰিছে গ্ৰন্থ আধুনিক অৰ্থশাস্ত্ৰ নামৰ গ্ৰন্থখন মুকলি কৰিছে শনিবাৰে এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত মুকলি কৰা হয় ডক্টৰ অমল কুমাৰ বৰপূজাৰীৰ এই গ্ৰন্থখন আধুনিক অৰ্থশাস্ত্ৰ মুকলি অনুষ্ঠানত উপস্থিত থাকে News18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্য ৰাজ্যসভাৰ সাংসদ তথা জ্যেষ্ঠ সাংবাদিক অজিত কুমাৰ ভূঞা সাংসদ পবিত্ৰ মাৰ্ঘেৰিকা জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ আৰু প্ৰাণজিৎ কৈ
জিয়কৰ মইনাপুৰীয়া নামঘৰত মুখ্যমন্ত্রী পৰিয়ালৰ ভাওনা শনিবাৰে আয়োজন কৰিছে নৃসিংহ যাত্ৰাৰ ভাওনা মইনাপুৰীয়া নামঘৰত ভাওনা আগবঢ়োৱাৰ বহুদিনীয়া আশা আছিল মুখ্যমন্ত্রীৰ পুৱাই নামঘৰত পত্নী ৰিণিকী ভূঞা উপস্থিত হৈ সেৱা ললে ভকত বৈষ্ণৱৰ কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী ৰং বিৰঙী চাকি দিৱালীৰ লাইটেৰে ভৰিছে বজাৰ আতচবাজীয়ে চাকি কিনিবলৈ বজাৰত গ্ৰাহকে ভিৰ কৰিছে ৰাজ্যজুৰি কালি পূজা দীপাৱলীক লৈ ব্যাপক উৎসাহ দেখা গৈছে খেত্ৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন দুচকীয়া বাহনেৰে গুৱাহাটীৰ পৰা উজনি অভিমুখী আছিল লোকজন খেত্ৰীৰ টোপাতলিৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনা নিহত হৈছে ৰঞ্জিত সিং সাৱৰভাল প্ৰবঞ্চনা ভাবুকি আৰু ধন দাবী কৰি শিৱসাগৰ আৰক্ষীৰ জালত তিনি প্ৰবঞ্চক কেন্দ্ৰীয় বজাৰৰ বজৰং ষ্ট'ৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীক ধন দাবী কৰা হৈছে ব্যতিক্ৰম ৰূপত টিংখাং সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী বিমল বৰা টিংখাঙৰ আঘুনিবাৰীৰ পৰা খোৱাংঘাটলৈ প্ৰায় 25 কিলোমিটাৰৰ পথ পদযাত্ৰা কৰিছে মন্ত্ৰী বিমল বৰাই সম্ভাৱনা আৰু অন্বেষণৰ এক যাত্ৰা শীৰ্ষক কাৰ্যসূচীৰ এই পদযাত্ৰা নগাঁও জিলাৰ খাটোৱালত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান 37টাকৈ ড্ৰাগছ ভৰ্তি বাকচ নগদ ধনসহ জব্দ দুখন বলেৰ' বাহন আৰু এখন মটৰচাইকেল গেৰুৱামুখৰ বুলবুল হুছেইনৰ ঘৰত অভিযান চলাই জব্দ হৈছে 1,92,350 টকা পলায়ন কৰিছে বুলবুল হুছেইনে মধ্যপ্ৰদেশত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী বিজেপিৰ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে তেখেতে নিশালৈ উভতি আহি তিয়কলৈ যোৱাৰ সম্ভাৱনা আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সেৱা বাহিনীৰ উদ্যোগত ৰঙিয়াত বাইক ৰেলী 93 সংখ্যক শংকৰ সংঘৰ অধিৱেশনৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে এই ৰেলী উলিওৱা হৈছে হোজাইত আজমল ফাউণ্ডেশ্যনৰ উদ্যোগত ৰাষ্ট্ৰীয় শিক্ষা দিৱস পালন কৰা হৈছে অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য অলক কুমাৰ বৰগোহাঁই তিনিচুকীয়াৰ লিডু মাৰ্ঘেৰিটাত চলি থকা কয়লাৰ বিৰুদ্ধে সৰব হৈছে জিলা কংগ্ৰেছ জিলা কংগ্ৰেছৰ অভিযোগ বিজেপি চৰকাৰ আৰু মুখ্যমন্ত্ৰীৰ পৃষ্ঠপোষকতাত চলিছে কয়লাৰ চিণ্ডিকেট তিনিচুকীয়াৰ কয়লা চিণ্ডিকেটৰ মূল মাষ্টাৰ বিধায়ক ভাস্কৰ শৰ্মা বিজেপিৰ বিধায়ক ভাস্কৰ শৰ্মাৰ পৃষ্ঠপোষকতাতে এয়া কয়লাৰ বেহাজ চলি আছে আৰু কলিয়াবৰৰ বৰালি গাঁৱত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা দাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে এজন আহত লোকজন তেজপুৰৰ খেনাচাউনীৰ বিজয় কুমাৰ গয় বুলি জানিব পৰা গৈছে তেজপুৰৰ পৰা বাইকেৰে আঁকি আছিল লোকজন বহু দূৰলৈকে দাম্পাৰে চোঁচৰাই নিলে লোকজন আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ বিদায় লৈছোঁ মই কৃপাঞ্জলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল মই নাখাব গৈ আছে।